राइज कैने आज मैं बर्तमान राम मनोहर बरुवादेवर घर ये तहतर घर बसगृह और आपलोके जो मोर भिडिओ आगते चाई से तेहले आपलोके निश्चय देखा पासे सागे मैं रणलीर एटा भिडिओ देखाइछिलो अहोमर नाट्य जगत एक नवतम संयोजन रणली और सेई रणलीर इन्स्टिट्यूटे एई बसगृहते आछे तहतर बसगृह और एइटो सब बेनारखन बेनार आसे रणली रणली संगीत एकेडमी रणली म्यूजिक एकेडमी और ये एक सुंदर परिवेश और सौ साइडे आसे आपनर जी मैं सेजिया ग्रीन पर्दा आपन देखिसे ना सेउज पर्दाखनर भितर फाले रणलीर अभिनेता अभिनेत्री सकले नाटकर चर्चा अब्याहत राखे सेई पर्दाखनते तात नाटकर लगत जड़ित जिस व्यक्ति आसे अभिनय करे शिशुर पर आरम्भ कर वृद्धलैक जिमान सक व्यक्ति आसे ताते अभिनय अभिनय चर्चा करे এখিনি সুন্দর পরিবেশ সেয়া দুগৰাকী এক্ট্রেসও ইয়াত আছে ইনস্টিটিউটরে ডলি নামটো কি ডলি আৰু ডলি দাস আৰু মনময়ী দাস আৰু ওপৰতে দেখিছে কি আছিল ফুলটো কৰবী ফুল ইয়াক কৰবী ফুলৰ পৰা আমি এইটো চাই চাওক পৰিৱেশ সুন্দৰ পৰিৱেশ এটা মই দেখাই দিছোঁ এইখিনিতে চাহ বাগিচা আছে এতিয়া মোৰ লগত আছে বিপ্লৱ শংকৰ বৰুৱা আমি এতিয়া ইনষ্টিটিউটৰ ভিতৰলৈ যাম বিপ্লৱ শংকৰ বৰুৱা এই ইনষ্টিটিউটখনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত তেনেহ'লে আহক আমি ভিডিঅ'টোৰ ভিতৰলৈ আগবাঢ়ো আৰু এইটো হ'ল ভিতৰুৱা পৰিৱেশ আৰু এয়া আমি আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ ৰণলীৰ দ্বিতীয় নিবেদন ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ কাহিনী আৰু নাট্যৰূপ দিছে মৃদুল তালুকদাৰ নাটক হৈছে কালান্তৰৰ গদ্য তাৰ আমি আজি মুহূৰ্ত কৰিবলৈ লৈছোঁ আৰু মই নাৰিকলটি ভাঙিবলৈ আমাৰ দেউতা ৰাম মনোহৰ বৰুৱাদেৱক অনুৰোধ জনাইছোঁ এক মিনিট ৰবা এখন উপন্যাস আছে কালান্তৰ গদ্য সেই কালান্তৰ গদ্যৰ এটা পাৰ্টৰ কাহিনীৰ পৰা এখন নাট্যৰূপ দিছে মৃদুল তালুকদাৰে
এখন অসম নাট্য কলমিন্দ্রর এখন শ্রেষ্ঠ স্ক্রিপ্ট আছিল চন্দ্র মই ঠিক পাহৰিলোঁ গতিকে বস্তুটো অকণমান অকণমান স্ক্ৰিপ্টখন অকণমান ইণ্টেৰ তাৰমানে মুহূৰ্তৰ পিছতেই স্ক্ৰিপ্টখন পাঠ কৰিছিল অভিনেতা ৰঞ্জুল বৰুৱাই আৰু সহযোগ কৰিছিল অভিনেতা অভিনেত্ৰীসকলে এনেইতো সি বেছি ঘূৰা ফুৰা ঘূৰা ফুৰা কৰি নুফুৰে কলেজে বা কলেজৰ বাহিৰে টিউচন আৰু লগৰ ল'ৰা ঘৰলৈ যাব যাব সদায়নো কেনেকৈ মানা কৰিব হাজৰিকা এই লগৰ ল'ৰাবিলাক সদায় বিপদ ঘটায় যত মানে বেয়া বুদ্ধি গ'ল সিহঁতৰ পৰা সিহঁতৰ যত মানে বেয়া বুদ্ধি গ'ল সিহঁতৰ পৰাই আমাৰ ভাৰতীয় এজনৰ ভায়েকনে ভূমিকা এটা আছে নহয় কেনেকুৱা ভদ্ৰ চেহেৰে দেখিছে নে পালনটোৰ দৰে সেইটোৱে যে সন্ত্ৰাসবাদী নহয় তুমি কেনেকৈ ক'বা গ'লনে ল'ৰাটো গ'ল পৰহিয়ে গ'ল নাইট বাছত গ'ল পিছৰ পৰা তাক থানালৈ মাতিয়েই থকা হ'ল কলিতা কিবা নিৰ্দিষ্ট ঘটনাৰ সংক্ৰান্তত বা কোনো নিৰ্দিষ্ট মানুহৰ বিষয়ে সুধিছে নেকি হাজৰিকা নাই সোধা নাই লগৰ ল'ৰাবোৰৰ কথাহে সুধিছে কলিতা আপোনাৰ ল'ৰাৰ বিৰুদ্ধে কিবা ভাত বিতৰণ আৰু চাহ বিতৰণৰ পিছতেই ৰণলীৰ লগত জড়িতসকলৰ সৈতে এটি আলাপ আপোনালোকক দেখাবলৈ লৈছোঁ এতিয়া নমস্কাৰ মই ৰঞ্জুল বৰুৱা আমাৰ ৰণলীৰ তৰফৰ পৰা সকলোকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আজি আমি ৰণলীৰ বাকৰিত আমাৰ ৰণলীৰ দ্বিতীয়টো প্ৰযোজনা আজি আমাৰ শুভ মুহূৰ্তত আমি কৰিলোঁ এই প্ৰযোজনাটি আমি জুন মাহৰ 17 আৰু 18 তাৰিখে মঞ্চস্থ কৰিম ঢেকীয়াজুলিৰ ত্ৰিমূৰ্তি প্ৰেক্ষাগৃহত অকণমান নাটকখনৰ বিষয়ে মই কৈ দিছোঁ নাটকখন আমি এইবাৰ লৈছোঁ ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ উপন্যাস কালান্তৰৰ গদ্যৰ একাংশ কাহিনীৰে মৃদুল তালুকদাৰৰ নাট্যৰূপ কালান্তৰৰ গদ্য নাটকখনৰ নাম এই নাটকখন পৰিচালনা কৰিব শিৱপ্ৰসাদ নাথে আজি আমি এই নাটকখনি শুভ মুহূৰ্ত কৰিলোঁ আমাৰ যোৱাবাৰৰ প্ৰডাকশ্যন আছিল আমাৰ প্ৰথম প্ৰডাকশ্যন আছিল লক্ষ্মধৰ চৌধুৰীদেৱৰ ঠিকনা নাটকখনি এই নাটকখনি কৰাৰ পিছত আমি ঢেকীয়াজুলিবাসী ৰাইজৰ পৰা মৰম বুটৰিবলৈ সক্ষম হৈছোঁ গতিকে আমাৰ প্ৰথম প্ৰডাকশ্যনটো যেনেকৈ আমি সফলভাৱে মঞ্চায়ন কৰিলোঁ আমি বিচাৰিম যে এইবাৰ আমাৰ এইখন প্ৰডাকশ্যনো তাতোকৈ যাতে বেছি ভাল হয় তাৰ এই প্ৰস্তুতি আমি আজিৰ পৰা আমি আৰম্ভ কৰিছোঁ আৰু ঢেকীয়াজুলিবাসী ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিলোঁ নাটকখন অকণমান মই কৈ দিছোঁ মানে কাহিনীটো থুলমূলকৈ এটা এটা মধ্যবিত্ত পৰিয়ালৰ এটা কাহিনী লৈ পেলাই নাটকখন আগবাঢ়ে তেওঁলোকৰ ঘাত প্ৰতিঘাত এইটো লৈ গতিকে অহা 17 আৰু 18 জুনত আমাৰ এই নাটকখন মঞ্চস্থ হ'ব তাৰ কাৰণে আজি আমি 7 মে' তাৰিখে আমাৰ ৰণলীৰ বাকৰিতে আমি নাটকখন আজি শুভ মুহূৰ্ত কৰিলোঁ নমস্কাৰ মই লীমা কৃষ্ণা বৰুৱা ৰণলীৰ বিষয়ে ইতিমধ্যে আপোনালোকক ৰঞ্জুল বৰুৱাই ক'লেই যে আমি দ্বিতীয় প্ৰযোজনা হিচাপে আজি কালান্তৰৰ গদ্য নাটকখনিৰ শুভ মুহূৰ্তটি আমি কৰিলোঁ ইতিমধ্যেই তাৰ লগতে মই ক'ব বিচাৰোঁ যে ৰণলীৰ আমি এটা ডাঙৰ পদক্ষেপ লৈছোঁ যে ৰণলীক মিউজিক একাডেমী ৰণলীৰ হৈ আমি এখন মিউজিক একাডেমী খুলিছোঁ আমাৰ 10 নম্বৰ ৱাৰ্ড ঢেকীয়াজুলি ASTCৰ বেক চাইডে তাতে আমি খুলিছোঁ গতিকে মই ঢেকীয়াজুলিৰ যিসকল ল'ৰা ছোৱালী আছে বা যিসকলে ইচ্ছা কৰে তেওঁলোকে সংগীতৰ ক্ষেত্ৰত কৈছোঁ বিশেষকৈ গান নাচ লগতে ধৰক বাদ্যযন্ত্ৰ সকলোখিনি ইয়াতে আমি শিকাম এক্সপাৰ্টো আহিব আৰু মই নিজেও যিহেতুকে সংগীতৰ লগত জড়িত গতিকে মই নিজেও শিকাম গতিকে এই স্কুলখনিও আজি আমি আনুষ্ঠানিকভাৱে ইয়াতে শুভোদ্বোধন কৰিলোঁ গতিকে এই বিদ্যালয়খনলৈ সকলোখিনি আহক এডমিশ্যন লওক আমি নতুন কি শিকাম সেইটোও জানক কাৰণ মই অলপমান ভইচ টেকনিক্স এয়াৰ ট্ৰেইনিং এনেকুৱা ধৰণৰ কিছুমান বস্তুও শিকাম যিবোৰ সৰু সৰু ল'ৰা ছোৱালীৰ আচলতে আমি যদিও গান এটা গাবলৈ শিকাওঁ বা কওঁ বা ভূপেন্দ্ৰ সংগীতেই গাবলৈ কওঁ বা জ্যোতি সংগীত গাবলৈ কওঁ বা ক্লাছিকেল যিয়ে নহওক গাবলৈ কওঁ তেওঁলোকে হয়তো গাই দিয়ে বা কিছুমানৰ কিছুমান সৰু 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 ভুল থাকে
সেই ভুলবিলাক আমি মানে আওকাণ কৰি পেলাই আচলতে ল'ৰা ছোৱালী আগুৱাই লৈ গুচি যাওঁ। কিন্তু সেইটো আচলতে নহয়, কিছুমান ভইচ টেকনিক্স থাকে বা আমি যিটো গায়কী বুলি কওঁ গায়কীৰ পেটাৰ্ণছবিলাক মই শিকাম। গতিকে মই অনুৰোধ কৰিছোঁ ঢেকীয়াজুলিবাসীৰ ৰাইজক যে ৰণলী সংগীত একাডেমিকো আমাৰ সমানেই মৰম কৰক। লগতেতো আমাৰ প্ৰযোজনাসমূহ চলিয়ে আছে, প্ৰথম আছিলে প্ৰযোজনা ঠিকনা নাটকখনি লক্ষ্যধৰ চৌধুৰীদেৱৰ, দ্বিতীয়খন আমি কৰিম কালন্তৰৰ গদ্য, আমি 17-18 জুনত কৰিম। আৰু এই নাটকখনিত মই কৈ দিছোঁ আমাৰ আচলতে এটি স্পেচিয়েল এপিয়াৰেঞ্চ হিচাপে আমি গুৱাহাটীৰ আচলতে অসমৰ এগৰাকী খুবেই জনপ্ৰিয় অভিনেতা, মই কৈ দিছোঁ কোন আহিব, তেখেতে ভুমুকি মাৰিব নাটকখনত, এটি খুব ভাল এটি চৰিত্ৰ কৰিব। তেখেত হৈছে চলচ্চিত্ৰ জগতৰ এগৰাকী জনপ্ৰিয় অভিনেতা মিণ্টু বৰুৱাদেৱ, তেখেত আহিব। আৰু তাৰ লগতে আমাৰ এই নাটকখনিত এগৰাকী অভিনেত্ৰীয়ে অভিনয় কৰিব, তেখেত হৈছে দীপিলীনা বৰা। আৰু দীপিলীনাৰ এখন প্ৰথম নাটক এয়া দীপিলীনা আছেই, দীপিলীনাই অভিনয় কৰিব প্ৰথম, তাইৰো বাবেও নতুন উৎসাহ নহয় জানো। আৰু আৰু বহু অভিনেতা অভিনেত্ৰীয়ে কৰিব ঢেকীয়াজুলিৰ, গতিকে সকলোখিনি আহক। আৰু আমাৰ আচলতে চৰিত্ৰসমূহ বুলিয়ে কৈছোঁ অভিনেতা অভিনেত্ৰী সকলোখিনিয়ে, আপোনালোক যদি নাহে আমি উৎসাহ নাপাওঁ। গতিকে আপোনালোকে ভাল বেয়া সকলোখিনি আমাক অৱগত কৰাওক যে কোনটো কেৰেক্টাৰ ভাল হৈছে, কোনটো কেৰেক্টাৰ বেয়া হৈছে। তাইৰো ধৰক নতুন এবাৰ নতুনকৈ কৰিব, তাইও কিমানখিনি বেয়া কৰিছে কিমানখিনি ভাল কৰিছে তাইকো শিকি যাওক, যে তাইও যদি আগবাঢ়ি যাবলৈ আৰু সুবিধা হয়, কাৰণ আমি নতুন চামক লৈ পেলাই আগবাঢ়িব বিচাৰিছোঁ ৰণলীয়ে। গতিকে সেইবাবে আমি তাইকো এবাৰ কৈছোঁ যে দীপিলীনা এবাৰ আমাৰ লগত কাম কৰা। গতিকে এনেধৰণে আমি আগবাঢ়ি যাম, আপোনালোকৰ সকলোৰে সহায় সহযোগিতা আগবঢ়াইছোঁ, লগতে সঞ্জয়লৈও আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মই দীপিলীনা বৰা, আৰু আজি ৰণলীৰ এটি নতুন দ্বিতীয়টো যোনটো নিবেদন কালন্তৰ গদ্য, তাত আজি শুভ মুহূৰ্ত হ'ল আৰু ইয়াত মই আজি উপস্থিত আছোঁ। আৰু এইখন নাটকৰ মোৰ প্ৰথম নাটক, মোৰ প্ৰথম য'ত মই আহিছোঁ ইয়ালৈ। মোক লীমা কৃষ্ণ বা আৰু ৰঞ্জুলাই এটা নতুন সুযোগ দিছে, তাৰ বাবে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু ভাল লাগিছে ইয়াত আজি প্ৰথমটো দিন নতুন নতুন কথা শিকিবলৈ পাম, আজিৰ পৰাই পাইছোঁ বাৰু, সঁচাকৈ বহুত ভাল লাগিছে। নমস্কাৰ, মই পদ্মকুমাৰ বৰা। ৰণলী এইখন দ্বিতীয় নিবেদন, ৰণলী নামৰ যিটো অনুষ্ঠান, অনুষ্ঠানটোৱে যিটো সফল যিটো পদক্ষেপ গ্ৰহণ কৰিছে, প্ৰথমতে মই এই পদক্ষেপক মই যথেষ্ট মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই অনুষ্ঠানটোৰ জৰিয়তে আমাৰ সমাজত বা ঢেকীয়াজুলি অঞ্চলত বিভিন্ন অঞ্চলত কিন্তু বহুত আমাৰ প্ৰতিভাবিলাক লুকাই আছে, এই লুকাই থকা প্ৰতিভাবিলাকক তেখেতসকলৰ জৰিয়তে উদঘাটন কৰা যি প্ৰচেষ্টা লৈছে সঁচাকৈ এটা মানে শলাগ ল'বলগীয়া এটা প্ৰচেষ্টা বুলি মই ভাবোঁ। যিহেতু নেকি ময়ো একালত নাট্যকৰ্মী হিচাপে কাম কৰিছিলোঁ, বা 70 দশকমানৰ পৰাই অন্তত আমি 80 দশকমানলৈকে আমি নাটকৰ লগত জড়িত আছিলোঁ। তাৰপিছতে এতিয়া আমাৰ সেই নাটক কৰা পৰিৱেশবিলাক এটা নোহোৱা হৈছে, গতিকে এইটো সুযোগতে ৰণলীৰ জৰিয়তে মোৰ কনিষ্ঠ কন্যা দীপিলীনা বৰায়ো আহি তেওঁলোকৰ লগত সংগ দিছেহি, তাইকো যথেষ্ট শিকাবলগীয়া আছে। গতিকে মই আশা ৰাখিছোঁ গতানুগতিকভাৱে যিখিনি ঘৰত যিখিনি কথা বাৰ্তা বা যিখিনি কথোপকথন বা পৰিয়ালৰ যিখিনি চলি থাকে স্বাভাৱিকতে তেনেকুৱা ধৰণৰ বস্তুবিলাকে নাটকলৈ ৰূপান্তৰিত হয়। গতিকে মই বিশ্বাস মোৰ কনিষ্ঠ কন্যা দীপিলীনাই এটা চৰিত্ৰ ইয়াত উপস্থাপন কৰাৰ সুযোগ দিছে, সুযোগ দিয়াৰ কাৰণে মই ৰণলীলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আশা ৰাখিছোঁ তেখেতে অন্ততঃ মোৰ ছোৱালীজনীৰ অন্ততঃ সেই ৰোলটো কৰি নিব পাৰিব, এইটো মোৰ বিশ্বাস আছে, কাৰণ মই এজন নাট্যকৰ্মী আছিলোঁ বুলি মই কৈছোঁৱেই, গতিকে মই বৰ বিশেষ এটা নকওঁ। গতিকে ৰণলীৰ এই শুভ মুহূৰ্তত আজি মই উপস্থিত থাকি ময়ো সঁচাকৈ খুব ধন্য মানিছোঁ। আৰু বিশেষকৈ ৰণলীৰ উদ্যোক্তা হিচাপে বিশেষকৈ আমাৰ ৰঞ্জুল বৰুৱা আৰু লীমা কৃষ্ণা বৰুৱাই যি পদক্ষেপ লৈছে মই নথৈ আনন্দিত হৈছোঁ। ধন্যবাদ।